আজি 26 এপ্ৰিল বুধবাৰ মোৰ ঘৰত চাৰিগৰাকী আলহী আহিছে, মোৰ সন্মুখতে বহি আছে। তেখেতসকলে ঈদ বা বিহু খাবলৈ অহা নাই, তেখেতসকল আহিছে পেটৰ ডায়ত, ভোকত, ভোকৰ তাৰণাত। মই তেখেতসকলৰ লগত অন কেমেৰা আপোনালোকৰ আগত কথা পাতিম। তাৰ আগতে আপোনালোকে এটা ভিডিঅ' চাই লওক। ভিডিঅ'টো চোৱাৰ পিছত মই তেখেতসকলৰ লগত কথা পাতোঁ আৰু আপোনালোকে ভিডিঅ' চাই মানে মই তেখেতসকলক একাপ চাহ খুৱাওঁ। কোভিড-19 কিবা হলে তার ট্রিটমেন্টের গোটে দায়িত্ব আমার, 50 লাখ টাকার ইন্স্যুরেন্সও থাকিব, সব থাকিব। আর কোভিড-19 শেষ হওয়ার পিছত কোনেও খেদি নিদিয়ে এটা পার্মানেন্টলি থাকি যাব, এটা পার্মানেন্ট চাকরি। নহলেতো কোন আহিব, 3 মাহৰ পিছত খেদি দিলে এটো কোনে আহিব, গতিকে কোনেও। কিন্তু এইকেইটা দিন যোনে কামত খেলি মেলি কৰিবি, আজি হৈ গ'ল আৰু। তই এতিয়া যিখিনিয়ে আপোনালোকে নিশ্চয় গম পাই গৈছে যে মই এতিয়া কি কথা পাতিব খুজিছোঁ আৰু এই আলহী কেইজন কোন। এইকেইজন আলহী হৈছে, আপোনালোকৰ মনত পৰিব, অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো কথা মই ভিডিঅ'ত দেখুৱালোঁ, ডাঠি কৈছিল যে তোমালোকক চাকৰি দিয়া হ'ব। এওঁলোক সেইসকলেই যিসকলে আপোনাৰ মোৰ জীৱন বচাইছিল, এইসকল সেইসকলেই যিসকলে আপোনাৰ মোৰ জীৱন বচাবৰ কাৰণে নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰিছিল। এইসকল সেইসকল যিসকলে কোভিড মহামাৰীৰ সময়ত হাস্পাতালসমূহত ক্লিনাৰ্ছ, চাফাইৰ কাম কৰিছিল। আপোনাৰ মোৰ সকলো ধৰণৰ আৱৰ্জনা এখেতসকলে চাফা কৰিছিল। আৱৰ্জনাৰ সৈতে কৰোণাৰ বীজাণু হয়তো সোমাই থাকিব পাৰিলেহেঁতেন বা অন্যান্য ধৰণৰ বিষাক্ত বস্তু সোমাই থাকিব পাৰিলেহেঁতেন, যিয়ে এওঁলোকৰ জীৱন শেষ কৰি দিব পাৰিলেহেঁতেন। কিন্তু একমাত্ৰ পেটৰ তাৰণাত, ক্ষুধাৰ তাৰণাত, এটা চাকৰিৰ আশাত এওঁলোকে মুখ্যমন্ত্ৰীৰ ভৰসাত, মাননীয় মুখ্যমন্ত্ৰী মহোদয়, তেতিয়া তেখেত স্বাস্থ্যমন্ত্ৰী আছিল, তেখেতৰ এটা মাত্ৰ ভৰসাত, এটা মাত্ৰ কথাৰ ভৰসাত তেখেতসকলে নিজৰ জীৱনক তুচ্ছ কৰিছিল। মই কথা বহল নকৰি, মানে পাতনি দীঘলীয়া নকৰি এওঁলোকৰ ওচৰলৈ যাওঁ। মই ইতিমধ্যে এখেতসকলৰ লগত চিনাকি হৈছোঁ, তথাপি আপোনালোকৰ কাৰণে মই এখেতসকলক চিনাকি কৰাই দিছোঁ। নমস্কাৰ, মোৰ কেমেৰাটোৰ ফালে চাই আপুনি আপোনাৰ নিজৰ পৰিচয়টো দিয়ক। নমস্কাৰ, মই শ্ৰী ভৱেশ ডেকা, কোভিড চাফাই কৰ্মীৰ সাধাৰণ সম্পাদক হয়। আপোনাৰ? নমস্কাৰ, মই শ্ৰী অজয় কুমাৰ দাস, মই সদৌ অসম কোভিড চাফাই কৰ্মীৰ সহ সম্পাদক হয়। আপোনাৰ? নমস্কাৰ, মই মহম্মদ মনোহৰ হুছেইন, কোভিড চাফাই কৰ্মীৰ এজন সক্ৰিয় সদস্য হয়। মহম্মদ তাহিৰ আলী, মই সদৌ অসম কোভিড চাফা কৰ্মীৰ সক্ৰিয় সদস্য হয়। মই আপোনাৰ পৰা আৰম্ভ কৰিছোঁ, আপুনি সাধাৰণ সম্পাদক। আপোনালোকে এগাল কাগজ পত্ৰ লৈ আহিছে, মই ছ'চিয়েল মিডিয়াত ভিডিঅ' বনাওঁ, ৰাজনৈতিক দলৰ লগত জড়িত, ছ'চিয়েল মিডিয়াত মোৰ ভিডিঅ' কিছুমান মানুহে চায় আৰু কিছুমান মানুহক লৈ পেলাই মই বনোৱা ভিডিঅ'ই কিছুমান সমাজত প্ৰভাৱ পেলাইছে, চৰকাৰৰ চকুত পৰিছে। এই কথাবিলাক এখেতসকলে দেখি মোৰ লগত যোগাযোগ কৰিছে যে আপুনি যিহেতু মানুহৰ হৈ কথা কয়, তেতিয়াহ'লে আপুনি আমাৰ হৈও কথা কওক। মই তেখেতক ক'লোঁ, বোলক আপোনালোক মোৰ ঘৰলৈ আহক, এদিন বহু কথা পাতোঁ। আৰু আজি তেখেতসকল আহিলে, এগালমান কাগজ পত্ৰ লৈ আহিছে, তেখেতসকলৰ এপইণ্টমেণ্ট লেটাৰ, তেখেতসকলৰ এডভাৰ্টাইজমেণ্ট ইত্যাদি। মই এই কাগজকেইখন দেখি, মই আপোনালোকক স্ক্ৰীনশ্বট দি দিম, চাই ল'ব। কাগজকেইখন দেখি মই গম পালোঁ যে এখেতসকলক পাৰ্মানেণ্ট চাকৰি দিব, স্থায়ী চাকৰি দিব, এনেকুৱা কথা এই কাগজকেইখনত ক'তো লিখা হোৱা নাই। না এপইণ্টমেণ্ট লেটাৰত লিখা আছে, না এডভাৰ্টাইজমেণ্টত লিখা আছে, ক'তো লিখা নাই যে স্থায়ী চাকৰি দিব। কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে তেখেতসকলক অন কেমেৰা এটা আশ্বাস দিছিল, যিটো মই আপোনালোকক ভিডিঅ'ত দেখুৱালোঁ, যে তহঁতৰ চাকৰি নিশ্চিত, তহঁতে চিন্তা কৰিব নালাগে, তহঁতে চাকৰি পাবি। আৰু মুখ্যমন্ত্ৰী মহোদয়ে এবাৰ দুবাৰ নহয়, কেইবাবাৰো অন কেমেৰা এই আশ্বাস দিছে। তাৰপিছত মুখ্যমন্ত্ৰী মহোদয়ে যোৱা তাৰিখটো হ'ল 1/8/2020 তাৰিখে মুখ্যমন্ত্ৰী মহোদয়ে এখন নোট দিছে। সেই নোটত গভৰ্ণমেণ্টৰ প্ৰিন্সিপাল ছেক্ৰেটেৰীলৈ, হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টলৈ এটা নোট দিছে যে এইসকলৰ চাকৰি নিয়মীয়াকৰণ কৰিবৰ কাৰণে ফাইল পুট আপ কৰিব লাগে। সেই ফাইল পুট আপ হ'ল নে নহ'ল, কি হ'ল, তাৰ কিন্তু আজিলৈকে একো খবৰ নাই। আপোনালোকক সুধিছোঁ, আপোনালোকে কি খবৰ পাইছে,
আপোনালোকৰ দুটা কথা মই আপোনালোকক সুধিম। যেতিয়া কোভিড মহামাৰীৰ সময়ত মানুহ ঘৰৰ পৰা ওলোৱা নাছিল, মানুহে ঘৰৰ দুৱাৰৰ হেণ্ডেলত চুবলৈও মানুহে সাহস কৰা নাছিল যে কিজানি ইয়াৰ পৰাই কৰোণাৰ বীজাণু মানে সোঁচৰে আৰু মানুহৰ মৃত্যু হয়, আৰু আমি টিভি, নিউজ, ছ'চিয়েল মিডিয়া ইত্যাদিত দেখি পেলাই আতংকিত হৈছিলোঁ, ভয় খাইছিলোঁ। তেনেকুৱা সময়ত আপোনালোকে মুখ্যমন্ত্ৰী চৰকাৰৰ আশ্বাসত, চৰকাৰে চাকৰিৰ আশ্বাস দিছিল, মানে এডভাৰ্টাইজমেণ্ট দিছিল, আৰু আপোনালোক দৌৰি আহিছিল, কিহৰ তাৰণে আপোনালোকক? আচলতে সেই সময়ত মানে কোভিডৰ যিহেতু মানে প্ৰট'কল সৃষ্টি হৈছিল বিশ্ব মহামাৰী কোভিডৰ, সেই সময়ত বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকী যেতিয়া স্বাস্থ্যমন্ত্ৰী আছিল আৰু কেবিনেট পৰিচালন মন্ত্ৰী এজনে যিহেতু মানে সৰু সজাত তেখেতে নিজে কৈছিল যে তোমালোকৰ চাকৰি আজিৰ পৰা পাৰ্মিনেণ্ট, তোমালোকে মানে আজিৰ পৰা কোনো ধৰণৰ মানে পিছফালে ঘূৰি চাব নালাগে, 100% 100% মানে তেখেতে আশ্বাস দিছিল। তাৰ উপৰিও তেখেতে মানে কৈছিল যে মানে তোমালোকৰ যদি মানে এক্সিডেণ্টলি কিবা হয় মানে 50 লাখ টকাৰ ইঞ্চুৰেঞ্চ দিম বুলি তেখেতে আমাক কৈছিল। আৰু তেখেত যিহেতু মানে কেবিনেট পৰ্যায়ৰ মন্ত্ৰী আছিল, স্বাস্থ্যমন্ত্ৰী আছিল, তেখেতৰ মানে কথাত, তেখেতৰ কথাত বিশ্বাস কৰি আমি এদিন কোভিড নামৰ যুঁজখনত জঁপিয়াই পৰিছিলোঁ। আমাক মানে আমি আচলতে ৰঙিয়াত মানে বিজ্ঞাপন দিছিল, আমাৰ কামৰূপ জিলা ডি চি ছাৰে তাতে বিজ্ঞাপন প্ৰস্তুত কৰিছিল, আমাৰ তেতিয়াৰ ডি চি আছিল কৈলাশ কাৰ্তিক এন ছাৰ, তেখেতৰ মানে নিৰ্দেশমতে মানে বিজ্ঞাপন প্ৰস্তুত হৈছিল, আৰু আমি তাত বিজ্ঞাপন প্ৰস্তুত কৰাৰ পিছত তাত আমি মানে হেৰি কি কয় মৌখিক পৰীক্ষাত অৱতীৰ্ণ হ'লোঁ। মৌখিক পৰীক্ষাত অৱতীৰ্ণ হৈ আমাক মানে ডি চি ছাৰে আমাক মানে অৰ্ডাৰ কপি বা মানে এপইণ্টমেণ্ট কপি এটা দিলে, মানে আপোনালোক অফিচিয়েলি এপইণ্টমেণ্ট লেটাৰ পাইছিলে, যিটো কপি আপোনালোকে? আমি অফিচিয়েলি মানে অৰ্ডাৰ কপি পাইছিলোঁ, তাৰপিছত আমি মানে আমাৰ কামত নিয়োজিত হৈছিলোঁ। আচ্ছা, এতিয়া আপোনাৰ লগত মই কথা পাতোঁ, বুজি পালোঁ গোটেইখিনি কথা। এই যে আপোনালোক চাকৰিত আহিল, আপোনালোকৰ এই কাগজকেইখনততো ক'তো লিখা নাই যে আপোনালোকক স্থায়ী চাকৰি দিব, ৰাইট? তেতিয়াহ'লে আপোনালোকে কিহৰ ভিত্তিত দাবী কৰে যে আমাক পাৰ্মানেণ্ট কৰক? হয়, মই এইখিনি কথা ক'বলৈ হ'লে দাদা, মই সেই 2020 চনত যেতিয়া কোভিড আৰম্ভ হৈছিল, মই সেইখিনিৰ সময়টোৰ কথা মই ক'বই লাগিব, কাৰণ সেইখিনি সময়ত আমাৰ অসম মানে গোটেই বিশ্বকে ধৰি আমাৰ অসমতো মানে এনেকুৱাকৈ প্ৰভাৱ পৰিছিল যে ঘৰৰ পৰা মানুহ বাহিৰত ওলাব ভয় কৰিছিল, মানে মানুহ নিজৰ ঘৰতে আবদ্ধ হৈ আছিল। সেই সময়ত আমি বিজ্ঞাপন পালোঁ যে এনেকুৱা এটা চাকৰি ওলাইছে য'ত নেকি বাহিৰত ওলাব ভয়, সেইবিলাক যিবিলাকৰ কোভিড হৈছে সেইবিলাকৰ মানে খোৱা জাবৰ জোথৰ চাফা কৰিব লাগিব, সেনেকুৱা এটা চাকৰি ওলাইছে শুনা পালোঁ। তাৰপিছত আমাৰ সেই সময়ৰ স্বাস্থ্যমন্ত্ৰী মহোদয়, বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়াদেৱে, তেখেতৰ ভিডিঅ' এটা পালোঁ যে এই কোভিডত যোনে কাম কৰিব তেওঁলোকৰ চাকৰি আজিৰ পৰা পাৰ্মানেণ্ট, তেওঁলোকক কোনেও উলিয়াই নিদিয়ে। এই বস্তুটো আমি যেতিয়া পালোঁ আমাৰ মনত এটা সাহস আহিল, যদিও ভয় কৰিছিলোঁ আমি নাযাওঁ বুলি ভাবিছিলোঁ, এটা সাহস আহিল যে কাৰণ আমি এটা অতি দৰিদ্ৰ পৰিয়ালৰ আমি গোটেইকেইজন কোভিড চাব, নহ'লেনো সেই তেনেকুৱা কাম কৰিব কোনে যাব দিব। যেতিয়া মই খবৰটো পালোঁ তেতিয়া মই ঘৰত ক'লোঁ যে মা বা দেউতা এনেকুৱা এটা কাম ওলাইছে মই যাম, মানা কৰিছিল, বহুতবাৰ মানা কৰিছিল, বাবা নালাগে, যি নেকি ইমান এটা মানে বিপদত কেনেকৈ মাক দেউতাকে ঠেলি দিব। তথাপিতো মা দেউতাক সান্ত্বনা দিলোঁ যে মা, যদি এইখিনি কাম কৰাৰ ফলত আমাৰ এটা চৰকাৰী চাকৰি হয় তেতিয়াহ'লে আমাৰ ঘৰখন বহুতখিনি উন্নত হ'ব। গতিকে মা দেউতাও হয়তো সেইখিনি কথাতে ভুল গৈ মা দেউতাই ভাবিলে ঠিক আছে যোৱা বাবা ভালকৈ থাকিবি, আমাক কৈ মেলি পঠাই দিলে। আমি যি নেকি চুব হৈ কৰিছিল, বাহিৰত ওলাব কৰিছিল, আমি তেওঁলোকে খাই বৈ পেলোৱা জাবৰ জোথৰ, তেওঁলোকে লেট্ৰিন কৰা লেট্ৰিন বাথৰুম পৰ্যন্ত আমি চাফা কৰিছোঁ, প্লাছ তেওঁলোক যেতিয়া কোভিড হৈ ঢুকাইছিল সেই মানুহবোৰক আমি পেকিং কৰিছোঁ, শ্মশানলৈ আমি লৈ গৈছোঁ। তো তেনেকুৱা আনকি আমাৰ কাম কৰি থকা সময়ত মোৰ সতীৰ্থ বন্ধুৰ কোভিডো হৈছিল, পজিটিভ, কোভিড পজিটিভো হৈছিল। তো তেনেকুৱা কণ্ডিশ্যনত আমি কাম কৰি আহিছিলোঁ, আৰু সেই সময়ত চৰকাৰে আমাক সম্পূৰ্ণভাৱে সেই দিছিল, মানে আশ্বাস দিছিল, প্ৰতিখন মানে আমি নিউজ চেনেল বহুত মানে ভাইৰেল হৈ গৈছিল যে কোভিডত কাম কৰাখিনিৰ চাকৰি পাৰ্মানেণ্ট হ'ব, ইমান কষ্টকৰ কাম কৰিছে। কিন্তু পিছত আমি লাহে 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 পৰ্যায়ক্ৰমে গম পালোঁ যে যেতিয়া লাহে লাহে কোভিড কমি আহিলে তেতিয়া আমাক মানে ডিষ্ট্ৰিক্ট ৱাইজ মানে লাহে লাহে উলিয়াই দিব ধৰিলে। কিমানজন টোটেল আপোনালোকৰ মানুহ আছে কোভিড চাফাই? আমাৰ
যিসকলক চাকৰি দিম বুলি প্ৰতিশ্ৰুতি দিয়া হৈছিল কিন্তু চাকৰি আজিলৈকে নহ'ল, মানে কোভিড চাফাই কৰ্মী সন্থা যিটো আপোনালোকৰ তাত মুঠ সদস্য কিমান হয়? আমাৰ সমগ্ৰ অসমত 1324 জন আছে। আমি এটা চিম্পলি এটা ডাটা আমি উলিয়াইছোঁ, হয়তো তাৰ ইফাল সিফাল অকণমান হ'ব পাৰে, কিন্তু 1324 জন মানে আমাৰ মানে এটা ডাটা উলিয়াইছোঁ আমি, আৰু সেইটো চৰকাৰৰ ঘৰত। মই যিটো কথা বুজিব খুজিছোঁ সেইটো হ'ল যে আপোনালোকক চৰকাৰে কাগজত লিখি দিয়া নাই যে আপোনালোকক আমি চাকৰি দিম, এইটো আৰু এই আমি যদি আপোনালোকক চৰকাৰে কাগজত লিখি দিছে বুলি কওঁ কথাটো মিছা কথা কোৱা হ'ব। আপোনালোকক চৰকাৰে কাগজত ক'তো লিখি দিয়া নাই যে আপোনালোকৰ চাকৰি হ'ব, বৰং আপোনালোকৰ ইয়াত কোনোবা এটা অৰ্ডাৰত মই দেখিছোঁ আপোনালোকৰ চাগে এপইণ্টমেণ্ট লেটাৰত যে এই চাকৰিটো টেম্পৰাৰী হ'ব, টেম্পৰাৰী কণ্ট্ৰেকচুৱেল হ'ব। তাৰপিছত আপোনালোকে কিয় মানে আশা কৰি আছে বা কিয় দাবী কৰি আছে? হয়, মই সেইটো কথা ক'লোৱেই যে আমাৰ মুখ্যমন্ত্ৰী মহোদয় যেতিয়া কোভিড আৰম্ভ হৈছিল তেখেতে সৰু সুজাই ষ্টেডিয়ামত এটা নিজ মুখেৰে, কাৰণ তেখেত আমাৰ নিচিনা ব্যক্তি নহয়, তেখেতৰ মানে ৱৰ্ডৰ ভেলু বহুত বেছি। আমি কিবা এটা কথা কৈ দিলে হয়তো সেইটোৰ ভেলু নাথাকিব পাৰে, কিন্তু এজন স্বাস্থ্যমন্ত্ৰীয়ে স্বাস্থ্যমন্ত্ৰীয়ে যেতিয়া কৈছিল যে বাবা তহঁতৰ চাকৰি পাৰ্মানেণ্ট তহঁতক কোনেও উলিয়াই নিদিয়ে, তহঁতে বেলেগ চাকৰিয়ালে যেনেকৈ দৰমহা পায় তহঁতৰো মাহে মাহে তেনেকৈ দৰমহা হ'ব, আৰু যেনেকৈ বেলেগ চাকৰিৰ দৰমহা বৃদ্ধি হয় তহঁতৰো বৃদ্ধি হ'ব, সেই কথাটোকে আমি সেই আশাটো বুকুত বান্ধিলে আজিলৈকে আমি লাগি আছোঁ যে মুখ্যমন্ত্ৰী মহোদয়ে আমাক সেই সময়ত স্বাস্থ্যমন্ত্ৰীয়ে যিটো আশা দিছিল হয়তো তেখেতে পাহৰিও থাকিব পাৰে, কামৰ তাৰণাত বা কিবা বেলেগ কামত ব্যস্তৰ কাৰণে হয়তো পাহৰি থাকিব পাৰে, তেখেতক আমি আজিও মানে ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যে আপুনি সেই দিনৰ কথা মনত পেলাওক আৰু যি আশা দিছিলে আমাক কোভিড চাফাই কৰ্মীখিনিক যিখিনি আশা দিছিলে সেই আশাটো পূৰণ কৰক, আমাক দিয়া যিটো পাৰ্মানেণ্ট বুলি কৈছিলে সেই কথাটো আপুনি ৰাখক, আমাৰ মানে আজিলৈকে লাগি থকাৰ উদ্দেশ্য সেইটোৱেই। কিন্তু আপুনি যিটো ক'লে যে কাগজ পত্ৰত আমাৰ তেনেকুৱা একদম সত্য কথা যে কাগজ পত্ৰত আমাক কোনো পাৰ্মানেণ্ট বুলি নাই, আমাৰ এইটো স্পষ্টকৈ লিখি দিয়া আছে যে আমাৰ চাকৰিটো টেম্পৰাৰী বা মানে মানে যিকোনো চাকৰি যিকোনো চাকৰিতে লাগিলে দ্বিতীয় বৰ্গ তৃতীয় বৰ্গ প্ৰথম বৰ্গ চতুৰ্থ বৰ্গ যিকোনো বৰ্গৰ চাকৰিৰ এপইণ্টমেণ্ট লেটাৰত কিন্তু টেম্পৰাৰী এপইণ্টমেণ্ট বুলি লিখা থাকে, এইটো সেইটোৱে কথা, সেইটো হয়। সেইটো বুজি পালোঁ। এতিয়া কথাটো হ'ল আপোনালোকে মুখ্যমন্ত্ৰী মহোদয়ৰ ওপৰত আশা কৰি আছে, যিহেতু তেখেত স্বাস্থ্যমন্ত্ৰী আছিল, দুই নম্বৰ মন্ত্ৰী আছিল, এতিয়াতো এক নম্বৰ মন্ত্ৰী, সকলো ক্ষমতা তেখেতৰ হাততে আছে, তাৰপিছতো কিন্তু তেখেতে বা তেখেতৰ চৰকাৰে আজিলৈকে এই পদক্ষেপ গ্ৰহণ কৰা নাই। আমি আশা কৰিম, মই ভিডিঅ' দীঘল নকৰোঁ, আপোনালোকৰ প্ৰতি আমি ৰাইজৰ আমাৰ সকলোৰে সম্পূৰ্ণ সমৰ্থন সম্পূৰ্ণ সহমৰ্মিতা আছে, কাৰণ আপোনালোকে আপোনালোকৰ জীৱনক তুচ্চ জ্ঞান কৰিও আমাক সেৱা আগবঢ়াইছিল, গতিকে আপোনালোকে এই চাকৰিটো পাব লাগে, আপোনালোকৰ এইটো এটা আপোনালোকৰ ন্যায্য প্ৰাপ্তি বুলি আমি ভাবিছোঁ। আৰু এটা কথা ইয়াতে উল্লেখ কৰা ভাল হ'ব, এখেতসকলৰ দাবীৰ লগত তাৰ এটা সম্পৰ্ক আছে, যুক্তিযুক্ততা আছে, সেইটো হ'ল শিক্ষা বিভাগে কণ্ট্ৰেকচুৱেল টিচাৰ বুলি যিসকলক শিক্ষকক নিযুক্তি দিছিল বিভিন্ন বিদ্যালয়সমূহত, কিমান শিক্ষক আছিল জানে নেকি আপুনি? একজেক্টলি মই নাম্বাৰটো নাজানো, কিন্তু এটা ডাঙৰ এমাউণ্টৰ বহুত কেইগৰাকী বহুত শিক্ষক আছে, কিবা শ হ'ব, সেই শিক্ষকসকলক চৰকাৰে টেম্পৰাৰী এপইণ্টমেণ্ট দিছিলে, কিন্তু পিছলৈ তেওঁলোকক মানে ক'বলৈ গ'লে এক ধৰণৰ স্থায়ীকৰণ কৰিলে, কেনেকৈ কৰিলে যে তেওঁলোকৰ 60 বছৰলৈকে এই কণ্ট্ৰেকচুৱেল হ'লেও তেওঁলোকৰ 60 বছৰলৈকে চাকৰি থাকিব, তেওঁলোকে মানে পাৰ্মানেণ্ট চৰকাৰী চাকৰিয়াল এজনে যিবোৰ সুবিধা পায় যেনে TA DA বা অন্যান্য এলাউৱেঞ্চ যিবিলাক থাকে, গ্ৰেচুইটি, এই গোটেইখিনি পেঞ্চন বেনিফিট, এই গোটেইখিনি তেওঁলোকক দি তেওঁলোকৰ কণ্ট্ৰেকচুৱেল হ'লেও চাকৰিটো নিয়মীয়াকৰণ কৰাৰ ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু তেওঁলোকে তেনেকৈ চাকৰি কৰি আছে। এখেতসকলৰ কোভিড চাফাই কৰ্মীসকলৰো ক্ষেত্ৰত একেই, এখেতসকলৰো যদিও টেম্পৰাৰী কিন্তু এখেতসকলকো একেধৰণে স্থায়ী কৰাৰ সুবিধা বা সুযোগ আছে, যিহেতু এটা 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 মানে ইনষ্টেঞ্চ আছে, গতিকে এখেতসকলৰ ক্ষেত্ৰতো এইটো কৰা সম্ভৱ হ'ব পাৰে। মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ কৰিছোঁ, মুখ্যমন্ত্ৰী মহোদয় আপুনি সৰ্বশক্তিমান ব্যক্তি, সকলো কথাতে আমি আপোনাক সমালোচনা কৰি নাথাকোঁ, আমি আপোনাক আবেদন কৰিছোঁ, আপোনাৰ এটা ভিডিঅ' মই ইয়াতে দি দিছোঁ, এতিয়া মানে এই ভিডিঅ'টো শেষ হোৱাৰ পিছত মই এটা ভিডিঅ' দি দিম, তাতো আপুনি কৈছিল যে এওঁলোকৰ কাৰণে আপুনি ব্যৱস্থা গ্ৰহণ কৰিব, এটা পাৰ্চেণ্টেজ যিকোনো স্বাস্থ্য বিভাগৰ নতুন চাকৰি হ'লে এটা পাৰ্চেণ্টেজ চাকৰি এওঁলোকৰ ক্ষেত্ৰত সংৰক্ষণৰ ব্যৱস্থা কৰিব, সেইটো কৰি যদি আপুনি চাকৰিটো দিব পাৰে এওঁলোকক, এওঁলোকৰ কেইটামান পৰিয়াল বাছি যায়। আপুনি কিবা এটা ক'ব বিচাৰিছিলে? মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই এটা কথা মানে এই ভিডিঅ'ৰ জৰিয়তে জনাব বিচাৰিছোঁ, যিহেতু তেখেতে মানে আমাক 2 মে' তাৰিখে কৈছিল
যে 1 লাখ নিযুক্তি প্রক্রিয়া যেহেতু আরম্ভ করেছে, সেই 1 লাখ নিযুক্তি প্রক্রিয়ার মাজতে আমাকো কিবা এটা মানে পার্সেন আমাক দিম বলে কৈছিল, কিন্তু এতিয়ালৈকে তেখেতে কার্যকরী করা নাই বর্তমানলৈকে। আর সবুতকে দুঃখর বিষয় হল যে মই যেতিয়া কোভিডকালীন সময়ত মই কাম করে আসলো, সেই সময়ত মোর একমাত্র ছোৱালীজনী পানীত পড়ি মৃত্যু হয়েছিল। আর মৃত্যু হওয়া ছোৱালীজনীক মই নিজে দেউতাক হিসাবে মই মুখখন চাব যাব পৰা নাছিলোঁ। আচলতে আজি সঁচাই দুখ লাগিছে। মাননীয় মুখ্যমন্ত্রী মহোদয়ক আমি বারে বারে আমি কাতরভাবে অনুরোধ করেছোঁ, তেওঁৰ তেখেতের আশ্বাসত বিশ্বাস করে আজি মোর বুকুর মাজত নিজের ছোৱালীজনীও নাই আর তেখেতে দিয়া চাকরিটো নাই। আশা করছো তেখেতের পৰাই অনাগত দিনত নিশ্চয় তেখেতে হয়তো ব্যস্ত মানুহ পাহৰি আছে, আমাক পুনৰ সংস্থাপিত কৰিব বুলি তেখেতৰ ওপৰত আমি আশা ৰাখিছোঁ। নৈশ কাৰ্ফিউ ঘোষণা কৰিছে, সেইবিলাক অঞ্চলত চেনিটাইজিং ব্যৱস্থা কৰিব লাগে। লগতে স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়ালৈ মই এটা বিনম্ৰতা অনুৰোধ জনাব বিচাৰিছোঁ যে যোৱা বছৰ আপোনালোকে কোভিডৰ সময়ত আপোনালোকে 1625 গৰাকী চাফাই কৰ্মী নিযুক্তি প্ৰদান কৰিছিলে, যিসমূহ যি কৰ্মী কৰ্মচাৰীক আপোনাৰ 3 মাহৰ পিছতে তেওঁলোকে অব্যাহতি দিয়ে, তেওঁলোকে জাননি নোপোৱাকৈ আজি দেখা পোৱা গৈছে যে আজি সংবাদ মাধ্যমৰ জৰিয়তে গম পোৱা গৈছে তেখেতলোকৰ এজনে অমিত দালাই নামৰ লোক এজন তেজপুৰৰ আত্মহত্যা কৰিছে। আমি অনুৰোধ জনাইছোঁ যে সেইসকলক যেনেদৰে আপুনি আপোনাৰ নিজৰ কথা কৈছিলে তেওঁলোকক স্থায়ীভাৱে সংস্থাপন দিয়া হ'ব। মই আপোনাক অনুৰোধ জনাইছোঁ যে চাফা কৰ্মীসকলক জীৱন মৰণ যুঁজ কৰি তেখেতলোকক কোভিড সেৱা আগবঢ়াইছিলে, সেই সময়ত তেখেতলোকক যাতে অন্যায় নকৰে, তেখেতৰ যে যি প্ৰাপ্য সেই প্ৰাপ্য আপোনালোকে তেখেতক দিয়ক আৰু তেখেতক স্থায়ীভাৱে নিযুক্তি প্ৰদান কৰিবলৈ আমি আপোনাক অনুৰোধ জনাইছোঁ। অন্য এগৰাকী ব্যক্তি আছে এই মুহূৰ্তত। তৃতীয়তে, যিসকল চাফাই কৰ্মী আদিয়ে কোভিডৰ লগত জড়িত হৈ পৰে তেখেতসকলৰ এখন ডেটা আমি ইতিমধ্যে বনাইছোঁ আৰু চৰকাৰে বাৰে বাৰে ঘোষণা কৰিছে যে স্বাস্থ্য বিভাগত যেতিয়া স্থায়ী নিযুক্তি হ'ব 1% নিযুক্তি আমি তেওঁলোকৰ কাৰণে সংৰক্ষণ কৰিম। গতিকে এই বিষয়টো মই কেইবাখনো মিটিঙত কৈছোঁ আৰু মই ভাবোঁ যে নিশ্চয় যোনেই চৰকাৰ নহওক যেনেকৈয়ে নহওক কিয় যিহেতু এইটো আমি সকলোৱে চিন্তা কৰি কৰা ঘোষণা এইটো নিশ্চয় পালন কৰা হ'ব। মুখ্যমন্ত্ৰী মহোদয়ে বিভিন্ন সময়ত কথা খলাই থকাৰ তেখেতৰ এটা অভিযোগ আছে, তেখেতৰ ওপৰত এটা অভিযোগ আছে আৰু এই কথাটো মিছাও নহয়। মুখ্যমন্ত্ৰী মহোদয়, আপুনি এখেতসকলক দিয়া প্ৰতিশ্ৰুতি পূৰণ কৰি আপুনি যে কথা ৰাখে তাৰ এটা প্ৰমাণ দিয়ক আপোনালৈ আমাৰ সেইটোৱে অনুৰোধ। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ।